বোৱাৰী, মই আজি কিবা খাবলৈ পাম নে নাপাম? দুপৰীয়া হলহি, এতিয়ালৈকে একো এটা খাবলৈ যোগাৰ কৰা নাই। তোমালোক দুজনীয়েনো কি কৰি আছা ৰাতিপুৱাৰ পৰা? তোমালোকে নোখোৱা নাই, মোক কিবা এটা খাবলৈ যোগাৰ কৰি দিয়া। মা, মই কৰিশ্মাক কৈ থৈ আহিছিলোঁ দেখোন আপোনাক কিবা খাবলৈ যোগাৰ কৰি দিবৰ কাৰণে। তাই আপোনাক এতিয়ালৈকে একো দিয়াই নাই নেকি? ৰ'ব, মই তাইৰ ওচৰৰ পৰা আহোঁ। এইবুলি কৈ প্ৰীতিয়ে জায়েক কৰিশ্মাৰ ৰুমলৈ খৰধৰকৈ গ'ল। কৰিশ্মা, তুমি ৰুমত সোমাই কি কৰি আছা? সময় চিনি পোৱা নাই নেকি? এতিয়ালৈকে যে মাক খাবলৈ একো এটা যোগাৰ কৰি দিয়া নাই। মই নেইল পলিচ লগাই আছো বৌ, আপুনিয়ে মাক খোৱা যোগাৰ কৰি দিয়কগৈ, কাৰণ এইখন ঘৰৰ ডাঙৰ বোৱাৰীটো আপুনিহে, আৰু মাও একমাত্ৰ মৰমৰ আপুনিয়ে, সেই গতিকে আপুনিয়ে যোগাৰ কৰি দিয়কগৈ। হয় নেকি? এতিয়া মই মাক যোগাৰ কৰি দিবগৈ লাগে। মায়ে যেতিয়া কিবা এটা লৈ আহে আমাৰ দুজনীলৈ, তেতিয়া তুমি নালাগে বুলি মোকে ল'বলৈ দিয়ানে? কিয় দিম আকৌ? মায়ে আনিলে দুইজনীলৈ সমানে আনে, মোৰখিনি মই ল'মেই, সেই গতিকে মাৰ দায়িত্ব সমানে দুইজনীৰে। মই কালি মাৰ দায়িত্ব লৈছোঁ, আজি তোমাৰ পাল। আপুনিও কম নহয় দিয়ক, মোৰ দৰে একেই। কালি মাক দায়িত্ব ল'লে বুলি আজি ল'ব নোৱাৰে নেকি? মই নোৱাৰো দেই, নেইল পলিচখিনি লগাইছোঁহে, শুকুৱাই নাই, আৰু নেইল পলিচখিনি শুকোৱাৰ পিছতে মই অনলাইনত কাপোৰ চাম, এইকেইদিন অফাৰ দি আছে। অফাৰ দি থকা বুলি শুনি প্ৰীতিয়ে ৰ'বই নোৱাৰিলে। তাই নিজৰ ৰুমত গৈ তাই মোবাইলটো খুলি অনলাইনত কাপোৰ চাবলৈ ল'লে। আনফালে শাহুৱেকে বোৱাৰীহঁতে খাবলৈ মাতিব বুলি বাট চাই বহিয়ে থাকিল। অহ, কি হ'ল? ইহঁত দুজনীয়ে এজনী ওলাই নাহিল দেখোন। ইহঁতলৈ বাট চাই থাকিলে নহ'ব, মই নিজেই খাবগৈ লাগিব। ইহঁতলৈ বাট চাই থাকিলে পেটৰ ভোকত মৰিবহে লাগিব। কম এলেহুৱা বোৱাৰীনে, কাম কৰা ভয়তে নিজেও নাখায়, লোককো খাব নিদিয়ে। এইবুলি কৈ শাহুৱেকে নিজে নিজে ভাত বাঢ়ি ডাইনিঙত বহিল। এনেকৈয়ে কিছু সময়ৰ পিছত ৰাতি হ'ল। ৰাতি ডাইনিং টেবুলত আহকচোন, আমি চাওঁ কি হৈছে। প্ৰীতি, কৰিশ্মা, তোমালোকে এই ৰাতি ভাত খোৱা বাচনবোৰ ৰাতিয়ে ধুই পেলাবা, ৰাতিপুৱালৈ গাই নথবা এই চোৱা বাচনবোৰ। মা, আপুনি চিন্তাই নকৰিব, বৌয়ে সকলোবোৰ বাচন ধুই পেলাব। মই ভাত বনাইছোঁ নহয়, বৌয়ে বাচন বাচনবোৰ ধুব। নে কি কোৱা বৌ? মই কিয় ধুম বাচন? মই কি অকলে খাইছো নেকি? আৰু ৰাতিৰ ভাত তুমিহে বনাইছা, গতিকে ৰাতিৰ বাচনবোৰ তুমিয়ে ধুবা। বৌ, মই মোৰ ভাগৰ কামখিনি কৰিছোঁ, আপুনি আকৌ আপোনাৰ ভাগৰ কামখিনি মোৰ ওপৰত জাপি নিদিব। কি? মই মোৰ কাম তোমাৰ ওপৰত জাপি দিব খুজিছোঁ, তাৰমানে তুমি কি ক'ব খুজিছা? মই কাম চোৰ। কৰিশ্মা, মোৰ আকৌ মুখখন খুলি নল'বা কিন্তু, কৈ দিছোঁ। জানাই নহয় মোৰ মুখখন খোল খাব লাগিলে কি হ'ব। অহো, তোমালোকে মনে মনে থাকিবানে? কাম কৰিবলৈ মন যোৱা নাই, নকৰিলেই হ'ল। এনেই চিঞৰ বাখৰ কৰি কাজিয়া নকৰিবা। মই একো কাজিয়া কৰা নাই, তাইহে মোক জোকাই লৈছে, মইহে জোকাই লৈছোঁ। মইনো কি বেয়া কথাটো ক'লো? মই ভাত বনাইছোঁ আৰু তোমাক বাচনবোৰ ধুব দিছোঁ, সেইটো কিবা কাজিয়া কৰাৰ কথা হ'ল নেকি? অহো বোৱাৰী, মনে মনে থাকা, কমচে কম ভাতকেইটা শান্তিত খাবলৈ দিয়া। দিনত যি কৰিলা কৰিলা, ৰাতিও তোমালোকে শান্তি নিদিয়া। শাহুৱেকে তেনেকৈ কোৱাৰ বাবে দুয়োজনী ৰুমৰ ভিতৰলৈ সোমাই গ'ল। ইহঁত দুজনীক লৈ উপায় নাইকিয়া হৈছে আৰু। বোৱাৰীহঁতক বলে নোৱাৰি শাহুৱেকে নিজেই বাচন ধোৱাত লাগিল। মা, তাৰমানে বাচনবোৰ তুমিয়ে ধুবলগীয়া হ'ল? অঁ, ময়ে ধুইছোঁ দে, কিনো কওঁ বাৰু, সিহঁতক কাম এখন কৰিব দিলে দুয়োজনীয়ে আগে কাজিয়াহে হয়। চল মা, তুমি আঁতৰোৱাচোন, বাচনকেইখন ময়ে ধুই দিয়া। নেলাগেও, তই দিনটো অফিচৰ পৰা কষ্ট কৰি আহিছ, যা এতিয়া খাই বৈ ল'লি, অকণমান আৰাম কৰগৈ। নহয় মা, মই বাচনখিনি ধুই গৈহে আৰাম কৰিমগৈ, নহ'লে মই মাজি দিওঁ, তুমি ধোৱা। এইবুলি কৈ সৰু পুতেকে মাকৰ হাতৰ পৰা বাচনখন টানি লৈ গ'ল। ৰাতি চোৱা বাচনবোৰ মাক পুতেকেই ধুলে। এনেকৈয়ে সময় বাগৰি গৈ আছে। এদিন ৰাজে ৰাতিপুৱা অফিচলৈ যাব ওলাইছে। কৰিশ্মা, মই যে তোমাক সেইদিনাখন ফাইলটো দিছিলোঁ, ফাইলটো দিয়াচোন। ফাইলটো মই থোৱা নাই নহয়, ফাইলটো মই বৌহে থবলৈ দিছিলোঁ। কি? ইমান ইম্পৰ্টেণ্ট ফাইল সেইটো, মই তোমাক ভালদৰে সামৰি থব দিছিলোঁ, তুমি আকৌ বৌৰ হাতত কিয় দিলা? মই বৌ ভালদৰে সামৰি থবলৈ দিছোঁ। তুমি কি সামৰিব নাজানা নেকি? বৌৰ হাতত দিলাগৈ যে। কিনো ইমান ডাঙৰ কথাটো হ'ল, বৌয়ে যিকোনো বস্তু এটা খুব সাৱধানে থয়, সেইকাৰণে মই বৌৰ হাতত দিছোঁ। যোৱা এতিয়া, বিচাৰি লৈ আহগৈ। তাই বৌকৰ ওচৰলৈ ফাইলটো বিচাৰি গ'ল। কি যে হ'ব, নিজৰ ওপৰত সেইকোনো বিশ্বাস নাই, ফাইলটো ভালকৈ থব নোৱাৰিলে, আকৌ ফাইলটো বৌৰ হাতত দিলেহে হয়। বৌ, মই যে তোমাৰ হাতত ফাইলটো দিছিলোঁ, ফাইলটো দিয়াচোন। ফাইলটো? কি ফাইল? তুমি মোক কেতিয়া ফাইল দিছিলা? বৌ, মই যে আজি কেইদিনমানৰ আগতে তোমাৰ হাতত ফাইল এটা ভালকৈ ৰাখিবলৈ দিছিলোঁ, সেই ফাইলটো আকৌ। অ, মনত পৰিছে মনত পৰিছে, সেই ফাইলটো। আমাৰ এওঁ যেতিয়া বাহিৰলৈ যাব ওলাইছিল, তেতিয়া গোটেই বাকচৰ পৰা ফাইলবোৰ ওলাওঁতে দেখোন তোমাক মই নিজেই মাতি পেলাই ফাইলটো দিছিলোঁ, তুমি পাহৰিলা? তাই বৰ বিপাকত পৰিছে, ফাইলটো তাইক যতনে ৰাখিব দিছিল গিৰিয়েকে, তাই নাৰাখি বৈকৰ হাতত দিলে, এতিয়া তাই দুধুৰ বধুৰ। বৌ, ফাইলটো তুমি মোৰ হাতত দিয়া নাই, ফাইলটো যদি মোৰ হাতত দিলা হয় মোৰ হাততে থাকিল হয়। তুমি পাহৰিছা বৌ, চোৱা তোমাৰ তাতে ক'ৰবাত আছে, ভালদৰে চোৱা। ফাইলটো নাপালে ৰাজে মোক আজি মাৰিব। কি, তুমি মোক চোৰ বুলি ভাবিছা নেকি? তোমালোকৰ ফাইলটো ৰাখি মই কি কৰিম? বস্তু এটা দিলে সাৱধানে দুখুৱা, এতিয়া মোক ধৰিবলৈ আহিছা। সিহঁত দুজনীয়ে টান টানকৈ কথা পাতি থকা শুনি শাহুৱেক ভিতৰলৈ সোমাই আহিল। কি হৈছে বোৱাৰী, তোমালোকৰ কিবা সমস্যা আছে নেকি? মা, ৰাজে মোক ফাইল এটা থবলৈ দিছিল, ফাইলটোত কিবা ইম্পৰ্টেণ্ট ডকুমেণ্টছ আছিলে, ফাইলটো মই বৌৰ হাতত দিছিলোঁ, বৌয়ে এতিয়া কৈছে বৌয়ে সেইটো মোক উল্টাই দিছিলে ফাইলটো, এতিয়া মোৰ হাতত ফাইলটো নাই বা, মই কি কৰোঁ বাৰু? এওঁ যদি কেনেবাকৈ গম পায় ফাইলটো হেৰাইছে বুলি, মোক দেখোন মাৰিব, ঘৰৰ পৰা উলিয়াই দিব। বোৱাৰী, তুমি চিন্তা কৰি থাকিব নালাগে, ৰাজে ফাইলটো পালে। ফাইলটো পালে? ক'ত পালে মা? সেইদিনাখন ফাইলটো তুমি ডাঙৰ বোৱাৰীক দি খেদাওঁতে বোৱাৰীয়ে টেবুলৰ পৰা আনিবই পাহৰিলে।
মই কথাখিনি শুনি আছিলোঁ, সেইবাবে ফাইলটো মই ভালদৰে সামৰি থলোঁ। তোমালোকে দুজনী ইজনী সিজনী হিহঁত থাকোঁতে কামবোৰ সময়মতে কৰিবলৈ পাহৰা। এনেকৈ হ'লে ঘৰখনৰ বস্তুবোৰ এনেকেই খেলি মেলি হৈ থাকিব। আজি ফাইলটো, কাইলৈ হয়তো ইয়াতকৈ ডাঙৰ বস্তু খেলি মেলি হৈ যাব পাৰে। তোমালোকৰ দুজনীয়ে ইজনীয়ে সিজনী সিহঁত থাকোঁতে কেতিয়াবা ঘৰখন বৰ ডাঙৰ বিপদত পৰিব পাৰে। মা, মই কি ভুল কৰিলোঁ? এইটো মোৰ ভুল নহয় নহয়, এইটো তাইৰ ভুলহে। তাই গিৰিয়েকৰ ফাইলটো ভালদৰে থ'ব নোৱাৰে নেকি? তাই যেনিবা তোমাৰ হাতত দিলেই, তুমিনো ফাইলটো ভালদৰে সামৰি থোৱা হ'লে কি আছিলে? ফাইলটো যদি আজি ৰাজৰ নহয় প্ৰীতমৰ হ'ল হয়, তেতিয়া তুমি কি কৰিলা হয়? মা, মোৰ ভুল হৈ গ'ল, মোক ক্ষমা কৰি দিব। আচলতে সেইদিনাখন মই ফাইলটো জানি বুজিয়ে তাত থৈ আহিছিলোঁ, হেৰালেও হেৰাক বুলি। মই মনতে ভাবিছিলোঁ ফাইলটো যদি কেনেবাকৈ হেৰায়, ৰাজে কৰিশ্মাক ঘৰৰ পৰা খেদি দিব। নাপায় দেই বোৱাৰী, নাপায়। সেইখিনি যদি তাইৰ লগত নহয় তোমাৰ লগত হ'লে তেতিয়া? মা, মই মোৰ ভুল বুজি পাইছোঁ। আজিৰ পৰা মই কেতিয়াও তেনেকুৱা কাম নকৰোঁ। মা, ময়ো আজিৰ পৰা কাৰো লগত কামৰ হিহা নালাগো, নিজৰ কাম নিজেই কৰিম। ঘৰখনৰ প্ৰতি মোৰো কিছুমান দায়িত্ব আছে, ৰাজৰ প্ৰতিও দায়িত্ব আছে। মই মোৰ দায়িত্বখিনি নিষ্ঠা সহকাৰে পালন কৰিম। মা, ময়ো আজিৰ পৰা কাৰো লগত কামৰ হিহা নালাগো, নিজৰ কাম নিজেই কৰিম। আজিৰ পৰা আমি দুজনীয়ে মিলা প্ৰীতিৰে থাকিম। তোমালোকৰ দুজনীয়ে কথাবোৰ বুজি পোৱাৰ বাবে মোৰ মনত বৰ ভাল লাগিছে। এনেকৈয়ে তোমালোকৰ দুজনীয়ে সদায় মিলা প্ৰীতিৰে থাকিবা। ঘৰখনৰ বহু দায়িত্ব আছে তোমালোকৰ ওপৰত। এইবুলি কৈ শাহুৱে ৰুমৰ পৰা ওলাই গ'ল। এনেকৈয়ে সময় বাগৰি গৈ আছে। এনেকৈ এদিন দুপৰীয়া গোটেই তিনিওজনীয়ে বহি কথা পাতি আছে। বাহ, গোটেই শাহু বোৱাৰীকেইজনী বহি কি কথা পাতাত লাগিছা? এইজনী হৈছে মালতীৰ একমাত্ৰ জীয়েক। মাজনী, তই আহিলি যে, একো খবৰ খাতি নিদিয়াকৈ আহিলি দেখোন। আহা আহা ভণ্টি, কিয় থিয় হৈ আছে, বহাই আকৌ। মা, অহা কথা নাছিলে, ঘপককৈ আহিলি যে, সেইকাৰণে একো খবৰ নিদিলোঁ। আহা আহা, খবৰ নিদিয়াকৈ আহিলা আহিলা আৰু। আজি তোমালোকৰ গোটেইকেইজনীয়ে মনটো খুব ভাল যেন পাইছোঁ। কিবা নতুন খবৰ আছে নেকি? নাই নাই, একো নতুন খবৰ নাই। তেনেহ'লে ইমান ফূৰ্তিত আছে যে নিশ্চয় কিবা কাৰণ আছে। আজি কিন্তু তোমালোকৰ হাতে পায়স খাম দেই, বহুদিন তোমালোকৰ হাতে পায়স খোৱাই নাই। ননন্দীয়েকক পায়সৰ কথা শুনি দুয়োজনী বয়েকে মুখলৈ চোৱাচুই কৰিলে। অহ, তোমালোকে একো নকলা যে মুখলৈ চোৱাচুই কৰিছা দেখোন। নাই নাই ভণ্টি, ক'তনো মুখলৈ চোৱাচুই কৰিলোঁ, হ'ব দিয়া বনাম। সিহঁতে আৰু বেছি কথা নাপাতি ভিতৰলৈ সোমাই গ'ল। মাজনী, তই একেবাৰে বৰকৈ খীণাই গৈছে দেখোন, মুখখনো সৰু হৈ গৈছে। কি হৈছে, তোৰ কিবা অসুবিধা হৈছে নেকি? কি ক'ম আৰু মা, মোৰ দুখৰ কথা তোমালোকৰ আগত ক'বলৈ বেয়াই লাগে। তোমালোকৰ পচন্দমতে বিয়া হোৱা হৈ ভাল আছিল, মই নিজৰ পচন্দমতে বিয়া হৈ বৰ মুখখানি কৰিলোঁ। বিপ্লৱে গোটেই দিনটো মদেই খাই থাকে আৰু মাকজনী বহুত অত্যাচাৰী, ঘৰখনত এক ছেকেণ্ডো শান্তিত থাকিবলৈ নিদিয়ে। মাকৰ চিন্তাহে মূৰত সোমোৱাই ল'ম নে পুতেকৰ চিন্তাহে ল'ম, মোৰ মাথাটো একেবাৰে খুলি খুলি খাইছে। মাজনী, তই যদি ইমান দুখতে আছ, তেতিয়াহ'লে আমাক পোৱা নাই কিয়? তোমালোকক কমেই জানিবা, তোমালোকেনো কি কৰিবা, নিজেই ভুল কৰিছোঁ যেতিয়া শাস্তিও নিজেই পাব লাগিব। নাই নাই, এনেকুৱা কথা নহয়, এইবাৰ তোক আৰু যাবলৈ নিদিওঁ। নালাগে দিয়া মা, মইনো ইয়াত কিমান দিন থাকিম, অতি ওপৰ 10 দিন, তাৰপিছত বৌহঁতে আকৌ বেয়া পোৱা হ'ব মোক। সিহঁতে বেয়া পাবলগীয়া কি আছে, এইখন মোৰ ঘৰ, তোৰ ককায়ে দুটা আছে, আৰু সিহঁত কোন? সিহঁতক ভয় কৰি মই কি তোক ইমান শাস্তিত জীয়াই থাকিবলৈ দিম নেকি? হ'ব দিয়া মা, এইবোৰ কথা বাদ দিয়া, অকণমান সময় ঘৰলৈ ওলাই আহিছোঁ, মনটো অকণমান ভাল লাগিবলৈ দিয়া। ঘৰৰ একেবোৰ কথাকে পাতি পাতি আকৌ মাথাটো বেয়া কৰি নলওঁ। বল বল, পাকঘৰলৈ বল, সিহঁতে ইমান দেৰি হ'ল, কিয় ওলাই অহা নাই পাকঘৰৰ পৰা, বনাই হৈছেনে নাই? অহ, ইহঁত এজনী পাকঘৰত নাই দেখোন। বোৱাৰী, অ বোৱাৰী, ক'ত গ'ল বাৰু, অথনিতে পায়স বনাবলৈ আহিছিল দেখোন। অহ, তোমালোকৰ দুজনী ইয়াত আছে যে, পায়স ক'ত, পায়স হ'লনে নাই? মা, মই পায়স চায়স একো বনোৱা নাই, আপুনি জানেই দেখোন মই পায়স বনাবলৈ নাজানো বুলি। ডাঙৰ বোৱাৰী, তুমিতো পায়স বনাবলৈ জানা, তুমিয়ে নবনালা কিয়? এহ, মই এতিয়া পায়স বনাম, পিছত তাইৰ নামটো হ'ব, সেইকাৰণে মই নবনালোঁ। বাহ, তোমালোকক কিন্তু মানিছোঁ দেই, ছোৱালীজনী ইমান দিনৰ মূৰত ঘৰখনলৈ আহিছে, তোমালোকে বাৰু অকণমান আদৰ যতন কৰোঁ সেইটো নাই। তোমালোককনো কি ইমান ডাঙৰ বস্তুটো বিচাৰিলে, অকণমান পায়স খাবলৈ বিচাৰিছে, পায়সখিনি বনাই দিব নোৱাৰানে? আচলতে মোৰেই ভুল, তোমালোকক মই এনেই বিশ্বাসত লৈছিলোঁ, তোমালোকে আচলতে শুধৰণি হোৱাই নাই, মোক দেখুৱাই সেইবোৰ নাটকহে কৰি আছা। মই আকৌ সঁচাকৈ তোমালোকে ভাল হ'লা বুলি ভাবিছিলোঁ। শুনা, মোৰ ছোৱালীজনী আজিৰ পৰা এইখন ঘৰতে থাকিব, তাই শহুৱেকৰ ঘৰলৈ কেতিয়াও ঘূৰি নাযায়। আৰু এটা কথা, আজিৰ পৰা তোমালোকে নিজৰ ভাত নিজে নিজে বনাবা, মই আজিৰ পৰা তোমালোকৰ লগত একেখন পাকঘৰতে ৰন্ধা বঢ়া কৰি একেখন পাকঘৰতে ভাত নাখাওঁ। মোৰ ছোৱালীজনী আৰু মই এইখন পাকঘৰত এক্সট্ৰাকৈ বনাই খাম, তোমালোকে কেনেকৈ কি কৰি খোৱা খাবা, বাবাহঁত আহিলে কথাটো কৈ দিবা। নাই নাই মা, তেনেকুৱা নকৰিব, মোৰ আকৌ এবাৰ ভুল হৈ গ'ল মা, মোক আৰু এটা চান্স দিয়ক, মই আপোনালোকে যি খায় তাকেই বনাই দিম। কেনেবাকৈ যদি আপোনাৰ ল'ৰাই গম পায় এইবোৰ কথাৰ কাৰণে আমি বেলেগ হৈ খাব লাগে, তেতিয়াহ'লে তেওঁ মোক ঘৰৰ পৰা বাহিৰ কৰি দিব, আৰু তেওঁ মোক ঘৰৰ পৰা উলিয়াই দিলে মই ক'লৈ যাম, মোৰ মা দেউতা কোনো নাই। তোমালোকক বহুত সুবিধা দিছোঁ, সেইকাৰণে তোমালোকে মূৰত উঠি নাচিছা, এইবাৰ আৰু সুবিধা দিয়া নহ'ব। নাই নাই মা, মই আপোনাৰ ভৰি ধৰিছোঁ, আপুনি তেনে কাম কেতিয়াও নকৰিব, মই এতিয়া পায়স বনামগৈ ভণ্টিৰ কাৰণে। মা, আপুনি মোকো ক্ষমা কৰি দিব, মই পায়স বনাবলৈ নাজানোৱেই, সেইকাৰণেহে বনোৱা নাছিলোঁ, আন কিবা কৰিব দিয়া হ'লে কৰিলোৱে হয়। মোৰ কাৰণে আপুনি আমাকো বেলেগ কৰি নিদিব মা, মোকো এওঁ ঘৰৰ পৰা উলিয়াই দিব, ৰাজে আপোনাক এৰি কেতিয়াও বেলেগকৈ নাথাকে, আপুনি তেনে কাম নকৰিব মা। হ'ব বাৰু, এইটোৱে তোমালোকক লাষ্ট চান্স দিছোঁ, ইয়াৰ পিছত যদি কিবা ভুল কৰা আৰু কিন্তু চান্স কেতিয়াও নোপোৱা। এনেকৈয়ে সিহঁতে মিলা প্ৰীতিৰে থাকিবলৈ চেষ্টা কৰিলে।